Hello everyone, welcome to Axia IAS Academy. So আজি আমি যেটো টপিক ডিসকাস কৰিবলৈ গৈছো হেতু হৈছে তোমালোকৰ percentage. Okay? So percentageৰ যিখিনি বেসিক পাৰ্টস আমি তাৰ পৰা স্টাৰ্ট কৰিম। একেবাৰে বেসিক লেভেলৰ পৰা যাম, লাহে লাহে আমি এডভান্স লেভেল লৈকে এপ্ৰোচ কৰিম। Okay? So let us start the session. এতিয়া চোৱা percentage বুলি ক'লে আমি কি বুজো? Percentage বুলি ক'লে আমি কি বুজো? What is percentage? So percentage মানে হৈছে parts per 100. Okay? Parts per 100. তাৰ মানে 100ৰ ভিতৰত কিবা এটা আমি ধৰি লৈছো। যেনেকে মই যদি কৈছো 30%. Okay? This is percentage symbol. মই যদি কৈছো 30%. That means 30 out of 100. আৰু হেতুকে আমি কেনেকে লিখো 30 out of 100 মানে তলত 100 মানে 30 by 100 যেটোক আমি কম কি 30 divided by 100. Okay, so 30 divided by 100 বা 30 by 100 বা 30 out of 100 কথা একেটাই. So this is 30%. Okay, এনেকে 50%, 40% যিমান percent লিখো that will be by 100. এতিয়া চোৱা ইম্পৰ্টেন্ট কথাটো কি হৈছে? ইম্পৰ্টেন্ট কথাটো হৈছে আমি এটা লিংক বনাব লাগিব। Percentage, fraction and decimal. ইহঁতৰ মাজত আমি এটা লিংক বনাব লাগিব। লিংকটো কি হয় চোৱা মই যদি কৈছো 30%, 30% টোক মই ফ্ৰেকশনত কেনেকৈ লিখিম 30 by 100, right? 30 by 100 বুলি লিখিম আৰু ডেসিমেলত এটো কেনেকৈ লিখিম 0 0 cancel, so this will be 3 by 10. ডেসিমেলত কি আহিব 0.3. Okay, so ডেসিমেলত কেনেকৈ লিখিম এটো 0.3 বুলি লিখিব পাৰো। ঠিক তেনেকৈ মই যদি লিখিছো 50%, that will be 50 by 100, so 0 0 cancel, তাৰমানে কি হৈ যাব 0.5. Okay, আৰু কেনেকৈ লিখিব পাৰো 5 1 5 5 2 10, তাৰমানে 1 by 2. Okay, so এনেকে পার্সেন্টেজৰ পৰা ফ্ৰেকশনৰ পৰা ডেসিমেল আমি এটা লিংক বনাই পেলাই মনত ৰাখিব লাগিব। ঠিক আছে, কেইটামান ইম্পৰ্টেন্ট পার্সেন্টেজ চোৱা percentage and fraction. Very important. Examination point of view পৰা তোমালোকৰ কাৰণে এটো বহুত বেছি ইম্পৰ্টেন্ট হয়। যেনেকে 20% মানে কি হৈ গল 1 by 5. Okay, 33.333%. Okay, that is equal to 1 by 3. That one important. মই যদি কৈছো 66.666% তাৰমানে হৈছে 1 by 6. Okay, and also মই যদি কৈছো মই যদি কৈছো 12.5%, that is equal to 1 by 8. Okay, মই যদি কৈছো 14 2 by 7%, that will be equal to 1 by 7. এইটা বহুত মনত ৰাখিবলগীয়া। ঠিক আছে, then 16 2 by 3, that is 1 by 6. So এনেকুৱা কিছুমান আমি একেবাৰে মনত ৰাখিব লাগিব। 16 2 by 3% মানে কিমান হৈ যাব 1 by 6. Okay, তাৰমানে সব 16 3 is 48 plus to 50, 50 by 3 মানে 50 by 300 আহিব কিমান হৈ যাব 1 by 6. Okay, ঠিক তেনেকৈ আৰু কেইটামান ইম্পৰ্টেন্ট মনত ৰাখিবলগীয়া কেইটামান পার্সেন্টেজ।
11.11%. That is equal to 1/9. Okay, so 1/9 বুলি যদি কৈছো তাৰমানে 11 মানে এটো যদি তুমি ডিভাইড কৰা দিয়া চাবা দেন 1 ক যদি 9 এৰে ডিভাইড কৰি দিয়া কিমান আহিব মানে পার্সেন্ট যদি কৰা 100/19 0.19 আকৌ আহিব ন 0 1 তাৰমানে 0.11111 এনেকে এনেকে আহিব তাৰমানে এটো যদি পার্সেন্টেজলৈ কনভার্ট কৰি দিয়া কিমান হ'ব 11.11%. তো এনেকুৱা কিছুমান ইম্পৰ্টেন্ট আছে আমি কোৱেশ্চন কৰোতেও কিছুমান বস্তু চাই যাম ইম্পৰ্টেন্ট কথাটো হৈছে কি পার্সেন্টেজ অফ ফ্ৰেকশনলৈ কনভার্ট কৰা ফ্ৰেকশনক কি হলে কনভার্ট কৰি দিয়া ডেসিমেললৈ কনভার্ট কৰি দিয়া সো সেই লিংকটো কৰি পেলাই আমি কিছুমান কথা জানিব লাগিব আৰু এটা বহুত বেছি ইম্পৰ্টেন্ট পইণ্ট মনত ৰাখিবলগীয়া কথা যদি মই কিবা এটা বস্তুৰ কথা কওঁ হা যদি মই কিবা এটা বস্তুৰ কথা কওঁ যেনেকে সাপোজ আ ক্লাস এটা ক্লাসৰুমত যিমান ষ্টুডেন্ট আছে গোটেই ক্লাসৰুমটো বুলি যদি কওঁ হে গোটেই ক্লাসৰুমটোত থকা ষ্টুডেন্ট খিনি কি হয় 100% অফ দা ষ্টুডেন্ট তে মই যদি কলো এটা ক্লাসত 45% বয়জ আছে আৰু বাকিখিনি আছে গাৰ্লছ দেই সো কিমান পার্সেন্ট গার্লছ আছে এনেকুৱা ধৰণৰ কোৱেশ্চন আমাৰ আহিয়ে থাকে বা কিমান জনী গাৰ্লছ আছে ওকে সো কথাটো হৈছে কি চোৱা এটা ক্লাসৰুম বুলি যদি মই কৈছো এই ক্লাসৰুমটোৱে কি ৰিপ্ৰেজেন্ট কৰিছে হি নিজে নিজৰ 100% হয় এই ক্লাসৰুমটোৰ সেই ক্লাসটো নিজে নিজৰ 100% হয় সো তাৰে যদি 45% বয়জ হয় বাকি কিমান পার্সেন্ট গার্লছ হ'ব 100 minus 45 okay percent that will be equal to 55% তাৰমানে কিমান পার্সেন্ট গার্লছ হ'ব 55% গার্লছ হ'ব সো এনেকে কথাবিলাক মনত ৰখাটো ইম্পৰ্টেন্ট তাৰমানে এটা কথাই মনত ৰাখিবা যে কিবা এটা বস্তু কিবা এটা কোয়ান্টিটি হি নিজে নিজৰ 100% হয় দেই হি নিজে নিজৰ 100% হয় সো এতিয়া let us move to the questions first আমি sum fraction took how is 3/4 expressed as a percentage okay তো আমি fraction to কি হলে কনভার্ট কৰিব লাগিব percentage হলে কনভার্ট কৰিব লাগিব fraction to কিমান আছে 3/4 এটা সব 3/4 ক যদি আমি percentage হলে কনভার্ট কৰি দিও কেনেকৈ কনভার্ট কৰিম যিকোনো ফ্ৰেকশনক any fraction 3/4 4/5 any kind of fraction if you have to change it into percentage just multiply it by 100% into 100% 4 25 is 100 25 3 is কিমান হৈ গল 75% কিমান হৈ গল 75% বুজি পাইছা সো যেতিয়া আমাক এটা ফ্ৰেকশনক পার্সেন্টেজলৈ কনভার্ট কৰিবলৈ ক'ব just multiply the fraction into 100% okay যদি কেনেবাকে হেতু মিক্সড ফ্ৰেকশনও থাকে সাপোজ কৰি লৈছো হেতু এটা মিক্সড ফ্ৰেকশন হয় দেই যেনেকে 2 3/5 এটু ইনটু যেনিবা মোক ক'লে পার্সেন্টেজলৈ কনভার্ট কৰি দিয়া সো এটু যদি মই ইনটু পার্সেন্টেজলৈ কনভার্ট কৰি দিও কিমান হ'ব সো 5 2 10 10 plus 3 13/5 হৈ যাব এটুক আমি মিক্সড ফ্ৰেকশনটোক ডাইৰেক্ট কনভার্ট নকৰো কি কৰিলম তাক আমি ইমপ্ৰপাৰ ফ্ৰেকশনলৈ কনভার্ট কৰিলম তাৰ পাছত কৰিম আমি ইনটু 100% মানে 5 20 are 100 13 2s are 26 মানে কিমান হৈ গল 260% okay so any fraction into percentage just multiply it by 100% okay next to so 3/5 okay 3/5 can be expressed in terms of percentage as oh sorry 3.5 to kita ami ki hole convert koriba lage percentage hole ha so 3.5 amak kole ki 3.5 to percentage keneke convert korim etia 3.5 mane yak jodi fractional formula loi ahom ki hoy jabo 3.5 by
sorry 35/10 হয় নহয় 35/10 এটা ফ্ৰেকশন হৈ গল ইনটু 100% কৰি দিয়া কিমান হৈ গল 0 0 কেনসেল 350% বা যেটো ডেসিমেল নাম্বার আছে এটা যিকোনো এটা ডেসিমেল নাম্বার আছে তাক যদি মই কৈছো ইনটু পার্সেন্টেজলে কনভার্ট কৰিব লাগে জাস্ট মাল্টিপ্লাই ইট বাই 100% সেম এজ ফ্ৰেকশন ওকে সেম এজ ফ্ৰেকশন আমি কৰিব লাগিব তাৰ মানে 3.5 ইনটু 100% তাৰ মানে কিমান হৈ গল 350% ওকে very very simple আৰু এটা কথা সদায় মনত ৰাখিবা যে মই যদি কৈছো 20% তাৰ মানে এটো কি হয় 20/100 that means 0.2 okay 80% তাৰ মানে এটো কি হয় 0.8 মই কেলে কৈছো সোৱা যদি 100% কৈছো তাৰ মানে কিমান হয় এটো 1 okay তাৰ মানে 1 তকে সৰু যিমান ডেসিমেল নাম্বাৰ পাবা মানে 1.1 1.2 বোৰ নহয় তাতকে যিমান সৰু নাম ডেসিমেল নাম্বাৰবোৰ পাবা they are smaller than 100% and 1 তকে ডাঙৰ যিমানবোৰ ডেসিমেল নাম্বাৰ পাবা they are bigger than 100% okay so they will be bigger than 100% if the value of the decimal number is greater than 1 যেনেকৈ মই যদি কৈছো 1.5 তাৰ মানে কিমান হৈ যাব 1.5 into 100 that will be equal to 150% so এনেকৈ চালে হৈ গল ঠিক আছে So 350% asile amar option number D will be correct. Next question to so next question to ki koise the 64% would mean mane when expressed as a fraction 64% would mean 64% eta ami percentage to ki hole nibo lagibo fraction hole okay fraction like enake nim very very simple 64% mane ki 64/100 64/100 just কাটি দিয়া কি হৈ যাব 4 16 4 যা 64 4 25 যা 100 তাৰ মানে কিমান হৈ গল 16/25 কিমান আহিব option number A 16/25 will be the correct answer okay so next now next কি কৈছে সোৱা এনেকুৱা বিলা কোৱেশ্চনে important for your ADRE exams okay ADRE exams ত এনেকুৱা ধৰণৰ কোৱেশ্চন মানে এই নেক্সট যেটো কোৱেশ্চন half of 1% written as a decimal is কি হ'ব এনেকুৱা টাইপৰ কোৱেশ্চন লাগে তোমালোকৰ very very important for ADRE ADRE 1 মাৰ্কৰ এনেকুৱা কোৱেশ্চন আহিব পাৰে এটা বা দুটা অহা দেখা পোৱা গৈছে কোনটো কোৱেশ্চন আহিছিলে মই কৈও দিম সো এনেকুৱা বিলাক কোৱেশ্চন তোমালোকৰ অহা চান্সেস probability বহুত আছে মই এটো নকওঁ যে এক্স্যাক্টলি এটোই আহিব বাট এনেকুৱা টাইপৰ কোৱেশ্চন কিন্তু ডেফিনেটলি আহিব okay তো সোৱা half of 1% মানে কিমান হ'ব 1% or আধা মানে 1 or আধা মানে কিমান 0.5% 0.5% তো কিমানলৈকে কেনেকৈ লিখিবা 5/0.5 আছে ন পার্সেন্ট আছে মানে বাই 100 যি ডেসিমেল পয়েন্ট ইজ ইকুয়াল টু কিমান হৈ যাব 5/1 10 hundreds 1000 হৈ যাব তাৰ মানে কি আহিব 0.005 okay so 0.005 will be the correct answer these type of questions are very very important for your ADRE exams okay so let us see the next question percentage of 12% of 5000 তাৰ মানে of মানে কি multiply কেনেকৈ লিখিম আমি 12% of 5000 that will be equal to 12/100 into 5000 0 0 0 0 cancel 12 5 is 60 600 okay so 600 option number A will be the correct answer so just percentage of iman percentage of iman jodi boli koi die তোমালোকে just simply multiply কৰি দিলে হ'ব কিন্তু প্ৰবলেমটো কেতিয়া হয় সোৱা যেতিয়া আমাক এনেকুৱা ধৰণৰ পার্সেন্টেজ টা দি দিয়ে এনেকে তোমালোকক জনিবা কলে 16/2/3% of 16/2/3% of 36 এনেকে কৈ দিলে সো তোমালোকৰ যদি মনত আছে 16/2/3% মানে ফ্ৰেকশনত কিমান আছিল 1/6 মই কৈ গৈছো 1/6 ৰ লগত ডাইৰেক্ট মাল্টিপ্লাই কৰি দিয়া 36 6 6 যা 36
equal to 6 আহিব যদি তোমালোকৰ মনত নাই then just approach by the original method 16 3 is 48 plus 2 50 by 3% মানে 300 হৈ যাব into 36 10 okay 5 6 is 30 6 6 is 36 এটো জাস্ট অকমান বেছি টাইম কনজিউমিং হয় সো পাৰিলে যিখিনি ইম্পৰ্টেন্ট হয় সেইখিনি মনত ৰাখিলে হৈ গল কেটা মানে ইম্পৰ্টেন্ট হয় সেইকেটা মনত ৰাখিলে হৈ গল ওকে এসোৱা নেক্সট কোৱেশ্চন তো সোৱা নেক্সট কোৱেশ্চন তো কি কৈছে In an examination, Sumit scores a total of 626 marks out of 850. What is his approximate percentage in the examination? Okay. So, koise out of 850, 850 ভিতৰত হি কিমান স্কোৰ কৰিলে 626. So, what is this approximate percentage in the examination? So, তাৰ exam to percentage কিমান হ'ব? Approximate percentage কিমান হ'ব? এতিয়া চোৱা exam to total marks কিমান আছিলে 850 ইয়াৰ ভিতৰত হি কিমান স্কোৰ কৰিলে 626 এটা সুধিছে কিমান পার্সেন্ট তেনে হলে পাইছে কিমান পার্সেন্ট পাইছে উলিয়াবলৈ আমি এটা কথা উলিয়াব লাগিব যে 626 টু এ 850 কিমান পার্সেন্ট হয় তাৰ মানে মই যেতিয়া ভাবিম মই কেনেকে ভাবিম যে এটো হৈছে 850 টু 100% মই কৈছো ন কিবা এটা বস্তু নিজে নিজৰ 100% হয় এক্সাম তো টোটাল মার্কস আছিলে 850 তাৰ মানে সেই এক্সাম তোৰ 100% হৈছে 850 তাৰ ভিতৰত পাইছে 626 এটা 626 মানে কিমান পার্সেন্ট হয় এই 100% তো কি পোৱা নাই তাতকে কম পাইছে কিমান পাইছে কেনেকে উলিয়াবা তো যে 626 পাইছে আউট অফ 850 এতিয়া আমি কি উলিয়াব লাগে এটো হি কিমান পার্সেন্ট পাইছে সো 626 by 850 into 100 কৰি দিলে 0 0 cancel and then yes about just simply divide কৰি দিয়া 626 by 85 okay this is a 47 87056 87056 595 okay 595 point কিমান আহিব 1 310 these are okay 73 কিমান আহিব মানে 7.3 আহিছে ইফালে 550 আহিছে 0.5 something আহিব মানে কিমান আহিব 7.35 যেতিয়া আৰু আমি ডিভাইড কৰিলে আমি কিমান পাই গলো এটো ইয়াক ডিভাইড কৰোতে 7.35 into 10% so approximately কিমান পাইছো আমি 73.5 almost তা মানে কিমান হ'ব approximately হদিছে ন approximate কিমান পাইছে 74% তো যেহেতু 0.5 তকে মানে ডেসিমেলৰ পাছত যদি 0.5 আছে বা 0.5 তকে যদি বেছি আছে তেনে হলে জাস্ট ইয়াক approximate কৰিবলৈ কি কৰি দিয়া ইয়াৰ আগত ডেসিমেলৰ আগত যেটো নম্বৰ আছে তাৰ লগত 1 এটা প্লাস কৰি দিয়া যদি এটো 0.5 তকে সৰু হয় ডেসিমেলৰ আগত থকা নাম্বাৰটোত একো প্লাস নকৰাকে ডেসিমেল পাৰ্টটো জাস্ট অতৰাই দিয়া সেইখিনি আমি চাম যেতিয়া আমি এপ্ৰক্সিমেশনৰ পাৰ্টৰ সিম্পলিফিকেশনৰ কোৱেশ্চনছ খিনি আমি যেটা কৰিম এটা আমি বহুত ভালদৰে চাম ওকে সো 74% So the next question কি কৈছে দিয়া চোৱা কি কৈছে কোৱেশ্চনটোৱে 30% apples out of 450 are rotten okay how many apples are in good condition 30% out of 450 are rotten okay তাৰ মানে total কিমান আছিলে 450 টা apples আছিলে
কিমান পাৰ্চেণ্ট rotten 30% rotten 30% বেয়া ওলাই গ'ল এতিয়া সুধিছে how many apples are in the good condition ভাল কন্ডিশনত কিমানটা আপেল আছে এতিয়া চাবা total apples আছিলে 450 হা আৰু মই কি কৈছো ই নিজেই নিজৰ 100% বেয়া মানে rotten কিমান পাৰ্চেণ্ট 30% এটা 30% যদি বেয়া ভাল কিমান পাৰ্চেণ্ট ই নিজে নিজৰ 100% তাৰে 30% বেয়া মাইনাস কৰি দিয়া কিমান ললেগে 70% are in good condition no so 70% apples are good so 70% of 450 হৈ যাব তাৰ মানে 70% of 450 হৈ যাব so 70 by 100 into 450 0 0 0 0 cancel 35 remaining 300 315 apples তাহলে কিমান হৈ যাব 315 apples so basic আমি এটো কথা বুজিব লাগিব যে এটা বস্তু নিজে নিজৰ 100% তাৰ ইমান পাৰ্চেন্ট বেয়া সো ভাল কিমান 70% ওকে এটো এনেকে নকৰিবা যে 30% of 450 উলিয়ালা আকৌ মাইনাস কৰিলা হেটো এটা দীঘল এপ্ৰোচ হৈ যায় এই কোৱেশ্চনটো সৰু সো সৰু নিচিনা লাগিছে যেতিয়া আমি ডাঙৰ কোৱেশ্চন সলভ কৰিম তেতিয়া আমাৰ ওচৰত ইমান টাইম নাথাকিব যে আমি এটা পাৰ্ট সলভ কৰি থাকিম ওকে সো যেতিয়া আমি হেখিনলে যাম তোমালোকে এটা কথাই গম পাবা যে এনেকে সলভ কৰিলে আমাৰ বহুত বেছি লাভ আছে ওকে এসৱা নেক্সট কি কৈছে 5 kg of metal A and 20 kg of metal B are mixed to form an alloy alloy মানে কি হয় দুটা মেটেল মিক্স কৰি যেতিয়া এটা মেটেল ফর্ম কৰা হয় হেতুকে আমি alloy বুলি কওঁ যেনেকৈ হৈ গল ব্ৰাছ মানে নহয় ব্ৰাছ ব্ৰাছটো কি হয় এটা alloy হয় মানে নহয় এতিয়া চোৱা 5 kg of metal A মেটেলটো কিমান লৈছে 5 kg হা and 20 kg of metal B কিমান লৈছে 20 kg are mixed দুটা মিক্স কৰিলে তো form an alloy the percentage of metal A in the alloy হে গুটে alloy টুত A নামৰ মেটেল টুৰ কিমান পাৰ্সেন্ট আছে okay so let us solve it that A মেটেলৰ কিমান আছিলে 5 kg B মেটেলৰ কিমান আছিলে 20 kg right 20 kg আছিলে নে Oh, 20 kg B মেটালৰ আছিলে 20 kg so এটা সুধিছে so গুটে এলয়টো যেটা বনাইছা দুইটা মিক্স কৰি বনাবা ন A + B তাৰমানে এলয়টো কেনেকুৱা হৈ যাব A + B তাৰমানে কিমান কেজি হৈ গল এটো 25 kg হৈ গল মানে নহয় 25 kg হৈ গল এতিয়া আমাক লাগে যে A এলয়টো মেটেল A টো কিমান পাৰ্সেন্ট আছে so টোটাল এলয় কিমান আছে 25 kg মেটেল A কিমান আছে 5 kg কি কৰিম ইনটু 100% কৰি দিম বহুতে কি কৰিব 5/20 ইনটু 100% কৰি দিব হেতু ভুল হয় so 5/25 ইনটু 100% that will be equal to 25 4 * 100 5 4 * 20% okay so 20% will be the correct answer so next question to start what percentage of a day is 3 hours right so these kind of questions are very important from the examination point of view okay এনেকুৱা টাইপৰ কোৱেশ্চন খিনি আহিব তোমালোকৰ ADRE যেটা এক্সাম দিবা তাৰ এনেকুৱা কিবা এটা কোৱেশ্চন তোমালোকে দেখিবলৈ পাবা এনেকুৱা টাইপৰ মানে হা সো কি কৈছে 3 ঘন্টা 3 hours is what percent of a day এদিনত কিমান hours থাকে 24 hours থাকে ন সো 3 ঘন্টা থাকে এদিনত 3 ঘন্টা তো উলিয়াব কৈছে এদিনৰ কিমান পাৰ্সেন্ট তো এদিনত থাকে কিমান 24 ঘন্টা তাই 3 ঘন্টাটো লৈ ললো ইনটু 100% কৰি দিয়া so 3/24 into 100% তাৰ মানে তো 12 jar 50 jar okay to 6 jar 25 jar 25 3 jar okay 2 jar মানে কিমান হৈ গল 25/2 right 25/2 তাৰ মানে 25 12 2 jar 24 1/2% এটো কোবা আহিলে 25 ক ডিভাইড কৰি দিয়া 2
1 are 2 minus 5 to 2 are 4 minus 1. So 12 1 by 1 ahile yate by 2%. 12 1 by 2% will be the correct answer. Okay. Then what is a key? 1.14 expressed as a percent of 1.9. So 1.14 to 1.9 or kiman percent hobo khudise. So kiman percent hobo keneke uliam. So 1.14 to 1.9 or kiman percentage? What percent? What percent? Etia soa kiman percent buli amak khudise hoy na hoy? Eta kotha monot rakhiba. Eto question simple hoy. Jete ami advanced level of question korim bahut beshi monot rakhibologia. A of to jar agot thake. Of deisa na jar agot of ba then enoka word bu thake hetue hoday kota hibo tolot ahibo. Okay, tar mane ki hobo? So 1.14 of 1.9 koise. So 1.14 by 1.9 into 100% kori dia. Tar mane decimal point to jodi moi otorai diu kenekwa hoy jabo 114 by 190 into 100%. 0 0 cancel 19 and 6 are 54 ha 19 6 are 114 mane kiman percent hoy jabo 60%. Okay, so 60% hoy jabo. So kontu correct hobo? 60% will be the correct answer. 60% will be the correct answer. Next ki khudise soa. What percent of 7.2 kg is 18 grams? What percentage of 7.2 kg is 18 grams boli ama khudise ha. So hetwe of to correct ase 7.2 kg mane obviously to tolot ahibo. Khali eta kotha monot rakhiba ami ketiao eneke solve koribo nwaru je 18 by 7.2 into 100%. Etu jodi kori diu ki hoy jabo? Etu eta bhul hoy jabo dei. Kele nwaru soa এতিয়াও তোমালোকে এনেকুৱা দুটা কোয়ান্টিটি কম্পেয়াৰ কৰিব নোৱাৰা বা এনেকুৱা দুটা কোয়ান্টিটিৰ মাজত একো ম্যাথমেটিক্যাল ক্যালকুলেশন আনিব নোৱাৰা যাৰ ইউনিট বিলাক সেম নহয় ওকে সো 7.2 টো কিহত আছে কেজিত আছে 18 টো কিহত আছে গ্ৰামছত আছে হয় না নহয় সো এটা কেজিত আছে এটা গ্ৰামছত আছে দুইটা আমি কেতিয়াও কম্পেয়াৰ কৰিব নোৱাৰো আইদাৰ এটা 18 গ্ৰামছ টোক আমি কেজিলে লৈ যাব লাগিব নহলে কেজি টোক আমি গ্ৰামছলে লৈ আহিব লাগিব এতিয়া জিটোৱে আমাৰ কাৰণে সুবিধাজনক আমি হেতুই কৰিম এতিয়া সোৱা 1 কেজিত কিমান গ্ৰাম থাকে 1 কেজিত থাকে 1000 গ্ৰামছ ওকে 1 কেজিত কিমান গ্ৰাম থাকে 1000 গ্ৰাম থাকে এতিয়া তা মানে 7.2 কেজিত কিমান গ্ৰামছ থাকিব 7.2 into 1000 it will be equal to 7200 grams আৰু ইফালে আছে কিমান আমাৰ ওচৰত 18 গ্ৰাম এতিয়া আমি কম্পেয়াৰ কৰিব পাৰিম সো কি হৈ যাব আমাৰ সলিউশনটো 18 by 7200 into 100% 0000 cancel 18 ones are 18 fours মানে 1 by 4% খালি 1 by 4% নিলিখে তো কেনেকৈ কৰিবা সোৱা 1 of 4 ডিভাইড কৰি দিয়া তাৰমানে আহিব কিমান 0.25 কেনেকৈ হৈছে 1 by 4 0 10 4 to the 8 minus 24 5 the 20 okay তাৰমানে কিমান হৈ যাব 0.25% okay so 0.25% will be the correct answer 0.25% will be the correct answer so yata tumalokor kenwa ke dia ase option bilak so 0.025 gram 0.25 gram 0.025% 0.25% 2.5% 25% so jodi ami calculation to okmanu bhul kori diu eta zero jodi bhul hoy jay amar answer to belege hi jabo hone nohoy so amar proper answer to ki hoy 0.25% okay so 0.25% will be the correct answer
Next question. Next question কি দিছে চোৱা 0.01 is what percent of 0.1? You have to be very very careful of 0.1. So তলত আহিব 0.1 তাৰ মানে 0.01 is what percent of 0.1? Okay, so ইয়াতে গোটেইখিনি ডেসিমেলৰ কথা into 100% টো আমি কৰিবই লাগিব কি হৈ যাব চোৱা ডেসিমেলটো অতৰাই দিলে 1 by কি আহি যাব ইয়াতে 10 আহি যাব হয়নে নহয় into 100%. Keneke 1 by 10 ahile? I have explained it properly in the decimal fractions or decimal numbers. I have explained it very very well. So please refer to those videos. So 0 cancel mane kiman hoy gol 10%. Okay, so 10%. 10% will be the correct answer. Option is 10. 10% will be the correct answer. Okay. So the next question. Next question to solve. The value of which of the following fractions is less than 20%? So আমাক কেবাটাও নাম্বার দিয়া আছে হ্যাঁ কেবাটাও ফ্র্যাকশনস দিয়া আছে তো কেবাটাও ফ্র্যাকশনসৰ ভিতৰত কোনটো ফ্র্যাকশন লেস দেন 20% আমাক খুদিছে সো গুটেকিটাকে আমি পার্সেন্টেজলৈ কনভার্ট কৰি চাব লাগিব গম পাইছানে গুটেকিটাকে আমি পার্সেন্টেজলৈ কনভার্ট কৰি চাব লাগিব নহলে ডিভাইড কৰি চাব লাগিব 20% মানে কিমান হয় 0.2 less than 20% মানে 0.2 কে কম ওলাব লাগিব মানে নহয় তো আইদাৰ ডিভাইড কৰি চোৱা নহলে মাল্টিপ্লাই কৰি চোৱা ফার্স্ট কি দিছে 5/6 into 100% কৰি চাও ওকে 3s are 50s are so 250/3 3 8s are 24 minus 1 হৈ যাব so 8 এফালে আহিব কিমান 10 83% হৈ যাব এটোটো কেতিয়াও হবই নোৱাৰে মানে নহয় so next to কৰি চাও 2/3 2/3 into 100% কিমান আহি যাবগে 3 এটো কাট নাখায় so 200/3 আহি যাব percent equal to 66.66% আহিব so 66.66% আহিব okay next কৈছে কি 2/4 1/4 into 100% কিমান হৈ যাব 25% আৰু next to কি আছে চোৱা 2/11 হা 2/11 okay so 2/11 ত এটো definitely 20% কে কমে ওলাব কিমান হৈ যাব চোৱা 200 by যদি মই 11 লও মানে আহিব 11 9s are sorry 11 1s are 11 11 9s are 19.99% আহিব তো কোনটো সৰু হ'ব 2/11 টো সৰু হ'ব ওকে মই একো শর্ট ট্রিক কোৱা নাই একাৰণে কোৱা নাই মিক্স ফ্র্যাকশন আহি যাব কেতিয়াবা বেলেগ কিবা ফ্র্যাকশনস আহি যাব কোনোবাটা শর্ট ট্রিক কোবাত না লাগিব পাৰে সো বাই দা প্ৰপাৰ এপ্ৰোচ তোমালোকে এটা বুজি পাই লোৱা পিছতকে দেখিলেই গম পাবা যে কোনটো হ'ব 1/4 মানে 25% 2/5 মানে 40% তোমালোকে দেখিলেই গম পাই যাবা গতিকে আমি হেতু লেভেল পাবগে লাগিব বাট তাৰ আগতে আমি প্ৰপাৰলি যেটো প্ৰপাৰ হৈ আমি হেতুতে শিকি যাম যত যত শর্ট ট্রিক দৰকাৰ হ'ব একচুয়ালি তাতে মই কম ওকে নেক্সট ওয়া কি কৈছে 76% of students in a school are boys if the number of girls is 204 the total number of students is এটা কৈছে কি চোৱা এখন স্কুল আছে হা এখন স্কুল আছে স্কুলখনত 76 এটো পার্সেন্ট হা বয়জ আৰু ছোৱালী কিমান আছে 204 গাৰ্লছ আছে ওকে সো 76% বয়জ আছে 204 গাৰ্লছ আছে এটা পার্সেন্টেজত আছে এটা কিহত আছে নাম্বাৰত আছে সো মই এটা কথা ফাৰ্স্টে কৈছিলো যে কিবাটা বস্তু নিজে নিজৰ 100% তাৰমানে স্কুলখনত যিমান ষ্টুডেন্ট আছে ওভাৰঅল হেতু নিজে নিজৰ 100% হয় হেতু নিজে নিজৰ 100% হয় এ 100% ৰ যদি 76% লৰাই হয় বয়জে হয়
তেনেহলে কিমান পাৰ্সেন্ট ছোৱালী হৈ যাব 100 minus 76 that will be equal to 24% girls হয়নে নহয় আৰু মই কি দি থৈছে যে girls number of girls কিমান আছে সো 204 girls আছে হয়নে নহয় 204 জনী ছোৱালী আছে আৰু 24% girls আছে 24% যে girls আছে কি 24% তো কিহৰ 24% হয় 24% girls আছে 76% boys আছে but 24% of what so total schoolot gote school khonot total student ase 100% that is total student so 76% ya likhise no of the students ta mane of the total students is equal to boys so ami enike kobo parim ne 24% of the total students are girls হয় নহয় তাৰ মানে 24% girls হয় but 24% of কি total students okay so আমি কেনেকৈ ক'ব পাৰো এটো যে 24% of total students টি মানে total students is equal to girls and number of girls আমাক দিটো আছে কিমান 204 so total students টি মানে total students কিমান আছে তেনেহলে so 24% মানে 24 by 100 is equal to 204 so total students is equal to 204 into 100 by 24 because so eto ifale gusi jole gele ifale multiply hoise ifale ki hoye jabo division hoye jabo so 24 e divide kori saw 24 4 6 are 24 so 1 are okay 3 2 are 6 17 3 are 51 2 50 are 17 5 are 85 so total kiman hoy jabo 850 number of students total asile jore 204 jani girls asile so correct option kuntu hobo 850 hobo okay so 850 will be the correct answer এতিয়া আৰু এটা কথা মই ইম্পৰ্টেন্ট কইলো তোমালোকক এতিয়া আমি এটা কথা গম পালো আজি গুটে ক্লাছটোত আমি কি গম পালো যে পার্সেন্ট যে ফ্র্যাকশনক যদি পার্সেন্টেজ হলে কনভার্ট কৰিবলে হয় কেনেকৈ কৰিম ইনটু 100% মানে যদি ডেসিমেল নাম্বাৰটাক যদি পার্সেন্টেজ হলে কনভার্ট কৰিবলে হয় কেনেকৈ কৰিম into 100% right আৰু কি গম পালো as a whole anything is 100% is it bostuto this is very important for the future questions agor question khinle lagile ami percentage of questions koru different types or নহলে লাগিলে আমি profit and loss of questions koru ei bostuto kintu bahut beshi important মনত ৰখাটো যে এটা বস্তু এজ এ হোল নিজে নিজৰ কিমান পার্সেন্ট হয় 100% হয় ওকে সো এইটা কথা আজি আমি ডিসকাস কৰিলো এতিয়া সোয়া এটা কোৱেশ্চন মই নিজে কৰাই দিছো from my side in an office এনেকুৱা ধৰণৰ কোৱেশ্চনে তোমালোকৰ এক্সামত frequently অহা দেখা পোৱা যায় কি কৈছে সোয়া in an office there are 45% laborers কাম কৰা মানুহ 45% আছে বাকি 25% কি আছে ম্যানেজাৰ আছে আৰু 300 জন কি আছে সুপাৰভাইজাৰ আছে সুধিছে find the number of laborers so number of laborers কিমান আছে
45% আছে হয় বা টোটাল নাম্বাৰ অফ লেবাৰ্স কৰিছে সো পার্সেন্টেজত কোনা নাই নাম্বাৰ ধৰিছে এতিয়া চোৱা অফিসটোত গোটেই অফিসটোত এজ এ হোল যিমান এমপ্লয়ি আছে গোটেই এমপ্লয়ি খিনি এজ এ হোল কিমান হয় দে আৰ 100% হয়নে নহয় আৰু 45% যদি লেবাৰ আছে 25% যদি ম্যানেজার্স আছে বাকিখিনিটো ডেফিনেটলি সুপারভাইজাৰে হ'ব কাৰণ আছে লেবাৰ্স ম্যানেজার সুপারভাইজার্স তোমালোকক যদিও কোৱা নাথাকে যে এই তিনটাই আছে বাট কোৱেশ্চনটো যেহেতু ম্যাথমেটিক্সৰ এটা কোৱেশ্চন হয় আমি এনেকৈ ভাবিব লাগিব যে ওভাৰঅল এই তিনিটা বস্তুই আছে যদি মেনশন কৰিছে বেলেগ কথা দেই সো 100 মাইনাস যদি মই 45% প্লাস 25% কৰি দিও কি হৈ যাব আমি পার্সেন্টেজ অফ সুপারভাইজার্স তো পাই যাম হয়নে নহয় মানে 100 মাইনাস 70% okay 30% so 30% কি আছে সুপারভাইজার্স আছে so 30% কি আছে সুপারভাইজার্স আছে আৰু মই কি কৈছে চোৱা টোটাল সুপারভাইজার্স কিমান আছে 300 জন সুপারভাইজার্স আছে এতিয়া মই যেটো কৰিছো তোমালোকে এক্সামত হিমানলৈকে কৰিব নালাগে এইখিনিলৈকে মনতে কৰিব পাৰিবা সো টোটাল ওয়ার্কার্স কিমান হৈ যাব তেনে হলে টোটাল ওয়ার্কার্স কিমান হৈ যাব এটা আমি গম পাইছো যে 30% of total workers equal to 300 মানে নহয় so total workers equal to 300 into 100 by 30 আৰু আমাক লাগে কি laborers so 45% of total is equal to laborers so এফালে into direct 45% কৰি দিয়া তাৰমানে কিমান হৈ যাব 45 by 100 হৈ যাব বুঝি পাইছা সো কোৱেশ্চনটো এলাইন অন ইন ওয়ান লাইন আমি যেতিয়া পার্সেন্টেজৰ কোৱেশ্চন কৰিম বা প্ৰফিট এণ্ড লছৰ কোৱেশ্চন কৰিম আমি এটা বহুত বেছি মানে বস্তু এটা ট্ৰাই কৰিম যে দে শুড বি ওয়ান লাইনৰ সলিউশনস মানে এটা লাইনতে যাতে আমি আনসাৰটো উলিয়াব পাৰো এবাৰটাও স্টেপ একেলগে কৰি পেলাই আমি আনসাৰটো উলিয়াও ইন ওয়ান স্টেপ আমি কৰিবলৈ ট্ৰাই কৰিম ওকে সো 100 কেনসেল 0 কেনসেল 3 10 মান হৈ গল 450 টা লেবাৰ্স আছে okay so these kind of questions come in the exam okay so percentage or jikhini basic parts asile ekebare basic boli kobole hekhini hobo aru eta kotha ami monot rakhibo lagibo kuntu kihor kiman part hoy jeneke amar important parts important points important bostu kitaman monot rakha je hour day minute second next হৈ গল তোমালোকৰ মানে weights তেনেকে গ্ৰাম কিলোগ্ৰাম এইবিলাক আৰু তোমালোকৰ হৈছে কি আমাৰ যিখিনি আৰু বাকি বেলেগ ইউনিটস যেনেকে লিটাৰ কিলোলিটাৰ মিলিলিটাৰ এইখিনি ওপৰত বেস কৰি কিন্তু আমাৰ কোৱেশ্চনস আহিব পাৰে আৰু এটা কোৱেশ্চন লাষ্টত মই কৈ দিছো ADRE কি আহিছিলে ADRE আহিছিলে এটা কোৱেশ্চন 1% of 1 plus 2% of 2 plus 3% of 3 কিমান হ'ব এটো আহিছিলে তোমালোকৰ ADRE ঠিক আছে এনেকুৱা এটা কোৱেশ্চন ADRE আহিছিলে সো সো একেবাৰে সিম্পল লেভেলৰ কোৱেশ্চন এটা আহিছে হয়নে নহয় বেসিক কোৱেশ্চন এটা আহিছে তাৰমানে কি হৈ যাব 1/100 into 1 plus 2/100 into 2 plus 3/100 into 3 কিমান হৈ যাব 1/100 plus 4/100 plus 9/100 মই একেবাৰে ভাঙি পেলাই কৈছো তোমালোকে যদি বুজি পা 2% of 2 মানে 0.4 তোমালোকে ডাইৰেক্ট 0.04 তোমালোকে ডাইৰেক্ট কৰিব পাৰা so 100 will be the LCM 1 plus 4 plus 9 কিমান হৈ যাব 14/100 মানে কিমান হৈ যাব 0.14 so 0.14 will be the answer so এটো কোৱেশ্চনে তোমালোকক কোড আহিছিলে ADRE আহিছিলে so মই কৈছিলো যে বেসিক লেভেলৰ পৰা অহা কোৱেশ্চন এটোই আছিল আৰু বাকি কোৱেশ্চনস আহিছে কেনেকুৱা টাইপছ অফ কোৱেশ্চনস আহিছে আমি নেক্সট ক্লাসত ডিসকাস কৰিম okay very important from the examination point of view be it SSC be it railway be it ADRE be it Assam police SI any exams okay so এনেকুৱা ধৰণৰ কোৱেশ্চন এটা আহিছিল এটো যদি তোমালোকে ডাইৰেক্ট ডেসিমেলটো কনভাৰ্ট কৰিব পাৰে কিমান আহিব
0.01 এটো কিমান আহিব 0.04 এটো কিমান আহিব 0.09 এইটাও যদি এড কৰি কিমান আহিব 0.14 আহিব okay so this was the question that came in ADRE okay so I hope you enjoyed the class to ভাল লাগিলে বুলি ভাবিছো আৰু তোমালোকৰ যদি কিবা queries আছে related to percentage কিবা যদি questions আছে please say it in the comment section okay I will reply your answers your queries okay so আমাৰ Axia IAS Academy এ তোমালোকৰ কাৰণে বহুত কেটা important courses আগবঢ়াইছে যেনেকে আমাৰ UPSC civil service examination or full course APSC civil service examination or full course Assam police sub inspector of full course okay ADRE bank SSC we are here to help you with all the different kinds of government exams okay so you can contact us at this number a phone number to তোমালকে আমাক কল কৰিব পাৰা আৰু আমাৰ ওচৰত সোৱা both online and offline courses available আছে এনেকুৱা নহয় যে only offline we both have online and offline courses and আমাৰ ইয়াতে offline যিখিনি students আহিব তেখেতলোকৰ কাৰণে কিছুমান সুবিধা provide কৰা হৈছে যেনেকৈ হৈ গল smart classrooms with digital boards okay weekly mock test in real life exam conditions fully air conditions classrooms আছে okay and very important 24/7 এটা running library আছে okay so connect with us আমাক YouTube তো follow কৰা চাই থাকা আমাৰ ভিডিও সমূহ তোমালোকৰ এক্সামৰ কাৰণে খুবেই বেছি important okay so that's it for today thank you everyone see you in the next class with the next part of percentage thank you